নমস্কাৰ সপোন আকাশৰ মঞ্জৰে মই ভাস্কৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে উপস্থিত হৈ আছে অঞ্জলি ধাৰাবাহিকখনৰ এটি জনপ্ৰিয় চৰিত্ৰ মল্লিকা মল্লিকা স্বাগতম জনাইছোঁ নাটক এই ভিডিঅ'টোত আমি এটা প্ৰেংক কল কৰিব খুজিম এই ধাৰাবাহিকখনৰ এটি চৰিত্ৰ মৌচুমী তাইও এটি নিগেটিভ চৰিত্ৰই কৰি আছে তাইক আমি ট্ৰাই কৰি চাম একচুৱেলি আমি প্ৰথমতে কথা পাতি এটা প্লেন কৰি লৈছোঁ নাজানো ছাকচেছ হওঁ নে নহওঁ তথাপিও চাই লওঁ মোৰ তাত যিহেতু নাম্বাৰটো তাই নাম তাত মোৰ নাম্বাৰটো ছেভ আছে তো এইটো বেলেগ নাম্বাৰ পৰা লগটো কৰি আছে হেল্ল' হেল্ল' মৌচুমী বা কোনে ক'লা অঁ বা কি কৰি আছা কোৱাচোন বাৰু কোনে কৈছা বা মই মানে মই তোমাৰ চিৰিয়েলখন চাই থাকোঁ তুমি মৌচুমী বা নহয় জানো হেল্ল' হেল্ল' বা তুমি অঞ্জলিখনত অভিনয় কৰি থকা নাই জানো নহয় বা বা মোৰ নামটো তুমিতো মোক চিনিয়ে নাপাবা মই তোমাক সদায় চাওঁ জানা তোমাৰ কাৰণেই মই চিৰিয়েলখন চাওঁ বহুত ডাঙৰ কথা এটা আছিলে তোমাৰ যদি টাইম আছে মোৰ লগত অকণমান কথা পাতা অঁ বা তুমি ব্যস্ততো নাই ন অঁ বা কিহত ব্যস্ত হৈ আছা শ্বুটিং চলি আছে নেকি অঁ আচ্ছা পাৰ্টি অঁ অঁ বা কথা এটা আছিলে মানে মই মানে তোমাৰ অভিনয় চাই বহুত ভাল পাওঁ অঁ আৰু মোৰ মায়েও বহুত ভাল পায় আৰু কথাটো হৈছে কি মানে মোৰ আমাৰ আমি চাই থাকোঁতে মানে দাদাও মাজে মাজে আহি পেলাই চায় আৰু তো দাদাৰ মানে তোমাক বহুত ভাল লাগিছে আৰু আমাৰো বহুত ভাল লাগিছে তো লগ পাম নেকি বাৰু তোমাক বা মই দীক্ষিতা নহয় তুমিহে দীক্ষিতা চাগে অ' বা শুন না বা পাৰ্টিৰ পৰা অকণমান মোকো টাইম দিয়া দাদাৰ কাৰণে চাইছো বোলে মাইকে মানে মাহঁতে পচন্দ কৰা নাই হেল্ল' বা তুমি তোমাৰ অনুৰাগী এজনক এনেকুৱাটো কৰিব নোৱাৰা ন তুমি মানে কি মৌচুমীৰ নিচিনাই হয় নেকি আমি আমাৰ দাদাৰ কাৰণে চাইছোঁ বা আমাক লগ পাব লাগে অ' বা ক'ত লগ পাম বা তুমি এটা কথা কোৱাচোন তুমি আমাৰ ঘৰলৈ বিয়া হৈ কি তুমি মৌচুমী হৈ যাবা নেকি বা তুমি কিবা পাৰ্চনেল কিবা সেয়া কৈ আছা নেকি বাৰু কাৰোবাৰ ওপৰত খং উঠি আছে নেকি কাৰোবাৰ ওপৰত খং উঠি আছে নেকি বা তুমি অনুৰাগী এজনক এনেকে ক'ব নোৱাৰা আৰু বা কেতিয়া লগ পাম বা বিয়াৰ কথা পাতিব আছে অলপ সোনকাল কৰা বা তোমাৰ এইটো নাম্বাৰ মই দাদাৰ ফটোখন পঠিয়াই দিম তুমি চাই ল'বা তুমি এতিয়া ৰিপ্লাই দিবা কিন্তু
মই দেখছিত মোৰ লগত কথা নি কৰিব মই দেৱিকা Halo. Halo. Okay, chalo. Bye okay. Bye. Bye. Theek ache, bye. Bye bye, Bhagwana, bye. Chesta korechilo. Tai gome paise paro. Gome paise. Bhaguni hoy kintu moi boli gome paona chilo. Anyway, bhal lagila. Dhonnobad janaisu. Dhonnobad. Aro cell phone chai thakok. Hetu akha koi. Aaj ei video ekbar bidai dilo. Namaskar.